নমস্কাৰ। এইবাৰ আমাৰ নিতন্ত লক্ষ্মী পূজা চলি এইবাৰ পঁচপন্নতম পৰ্ব আমি উদযাপন কৰি আছোঁ আৰু পাঁচদিনীয়া কাৰ্যসূচীৰে এই বৃহত্তৰ নিতন্ত অঞ্চলৰ আমি পাঁচদিনীয়া কাৰ্যসূচী লৈ আমি পূজাখন উদযাপন কৰা হৈছে। এই পূজাখনত যদিও প্ৰথম দিনাখনৰ পৰা বৰষুণে কিছু বিধি পথালি দিছে, তথাপিও কিন্তু মানুহৰ উৎসাহ কমি যোৱা নাই। সদায় আমাৰ প্ৰায় 50,000ৰ পৰা 1,00,000 আমাৰ ভক্তপ্ৰাণ ৰাইজৰ ইয়াতে উপস্থিত হৈছে। লগতে এই যিটো মহোৎসৱ আছে, এই মহোৎসৱটো আচলতে আৰক্ষী প্ৰশাসনক একেবাৰে আমি ধন্যবাদৰ আমি তেখেতসকলক শলাবলগীয়া। বিশেষকৈ উপায়ুক্ত মহোদয়া শ্ৰীযুতা কাবেৰী বিশ্বৰ্মাৰ, লগতে আমাৰ এছ পি ছাৰ ধৰ্মেন্দ্ৰ কুমাৰ দাসৰ যি বজালী প্ৰশাসনৰ, লগতে আমাৰ পটাচাৰকুচি আৰক্ষী থানাৰ শ্ৰী ভাৰপ্ৰাপ্ত আৰক্ষী অধীক্ষক শ্ৰীযুত ঋষিকেশ দাস, তেখেতসকলক আমি নিশ্চয়কৈ আমি তেখেতসকলক আমি শলাগৰাই যাচিব লাগিব। কাৰণ তেখেতসকলৰ অবিহনে এই গোটেই পূজা মহোৎসৱটো ইমান সুন্দৰকৈ ইমান পৰিচালনা কৰাটো একেবাৰে অসম্ভৱ। কাৰণ তেখেতসকলৰ এই আৰক্ষী প্ৰশাসনৰ যিটো ইয়াত সুচাৰুৰূপে চলোৱা যিটো আমাক মানে আমাৰ ইমান ভালদৰে নিয়াৰিকৈ চলাই নিছে, সেইকাৰণে তেখেতসকলক বিশেষভাৱে আমি ধন্যবাদ জনাইছোঁ। লগতে আৰু পূজা মহোৎসৱস্থলীত যিবিলাক আমাৰ সদস্য, আমাৰ গোটেই সদস্যবিলাক আমাৰ গোটেই কমিটিখনৰ আমাৰ বয়সস্থ মানে যিবিলাক উপদেষ্টা মণ্ডলী আছে, সকলোৰে দিহা পৰামৰ্শ লৈ আমি গোটেই পূজাখন ভালদৰে নিয়াৰিকৈ এতিয়ালৈকে চলাই নিবলৈ সাজু হৈছোঁ। লগতে আজি 12 অক্টোবৰ আৰু 12 অক্টোবৰ সাংস্কৃতিক অনুষ্ঠানত আমাৰ বিশেষকৈ তৰুণ প্ৰজন্মৰ দুজনকৈ গায়ক গায়িকা থাকে, এজন হৈছে আমাৰ তৰুণ তন্ময় আৰু এজন হৈছে ময়ূৰী বৈকা। আজি তেখেতসকলে গীত পৰিৱেশন কৰিব আৰু লগতে অহাকাইলৈ আমাৰ নাগাৰ প্ৰদৰ্শন আছে, প্ৰদৰ্শনত আমাৰ নাগাৰ প্ৰদৰ্শন কৰিব মহেশ তেখেত আমাৰ দিলে। ধন্যবাদ। পুষ্পনতম সাৰ্বজনীন সৰস্বতী পূজা মহোৎসৱ পাঁচদিনীয়া কাৰ্যসূচী আমাৰ বতৰে অকণমান বিধি বিধানী দিছে যদিও আমাৰ ভক্তসকলৰ সমাগম কমা নাই। আৰু এই চেগতে আমি আমাৰ ভাৰাচাগুচিৰ অফিচাৰ সন্মানীয় ঋষিকেশ দাসক ধন্যবাদ জনাইছোঁ প্ৰথমতে তেখেতক, কাৰণ তেখেতে আমাৰ আইন শৃংখলাজনিত কাৰণখিনি আমাক বহুখিনি সমস্যা সমাধান কৰি দিছে আৰু লগতে আমাক সহায় সহযোগ কৰিছে আমাৰ স্থানীয় বিধায়ক তথা জ্যেষ্ঠ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে, তেখেতেও আমাক যথেষ্ট সহায় সহযোগ কৰিছে। আমাৰ ইয়াত উপস্থিত হৈছে আমাক মানে দান বৰঙণি যথেষ্ট দিছে তেখেতে, আমাৰ মানে লক্ষ্মী মন্দিৰ এটা নিৰ্মাণ কৰাৰ কাৰণে তেখেতে আমাক দান বৰঙণি দিছে। আৰু বজালী জিলাৰ উপায়ুক্ত মহাশয় বাইদেউ আমাক এদিন আহিছে, আমাক আৰু আজি আহিব বুলি কৈছে, আৰু আৰক্ষী অধীক্ষক মহাশয়ও তেখেতে আজি আমাক আহিব বুলি কৈছে, তেখেতে অহা নাই কিন্তু তেখেতে আহিব বুলি কৈছে। আটাইখিনি আমাৰ কাৰ্যসূচীতে আমাক আৰক্ষী প্ৰশাসনে আমাক যথেষ্ট সহায় অৰ্জন কৰিছে আৰু তেখেতসকলৰ মানে সহায় সহযোগৰ বিনে আমাৰ পূজাটো অসম্ভৱ। কিন্তু তেখেতে আমাক বেছিকৈ জাষ্ট ৰাতি 2টা বজাতো আহিছে, 1টা বজাতো আহিছে, আহি আমাক যথেষ্টখিনি সহায় সহযোগ কৰিছে। আৰু সহায় সহযোগ কৰাৰ বাবে তেখেতক আমি উদযাপন তৰফৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজিৰ অনুষ্ঠান কি থাকিব? আজিৰ অনুষ্ঠান আছে আমাৰ সন্ধিয়া 9 বজাৰ পৰা সাংস্কৃতিক সন্ধিয়া আছে আৰু তাৰ আগতে মুকলি আৰু সম্বৰ্ধনা সভা আছে। আৰু সাংস্কৃতিক সন্ধিয়াত আমাৰ সমন্বিত শিল্পী তৰুণ তন্ময় আৰু ময়ূৰী হৈছে আৰু অহাকালি আমাৰ নাগৰা নাম আছে। আজি যিহেতু দেখা পোৱা গৈছে হাজাৰ হাজাৰ মানুহৰ সমাগম ঘটিছে, কিন্তু আইন শৃংখলা যি বৰষুণক নেওচিও কিন্তু আজি আৰক্ষী প্ৰশাসন আছে, তেওঁলোকে কিন্তু সুচাৰুৰূপে দায়িত্ব পালন কৰি আছে, কোনো ক্ষেত্ৰত খেলি মেলি হ'বলৈ দিয়া নাই, কি ক'ব? নাই, আৰক্ষী প্ৰশাসনক মই বহুত বহুত ধন্যবাদ জনাইছোঁ। পশ্চিমতম ভাৰতৰ শ্ৰী লক্ষ্মীপুৰ মহোৎসৱৰ পৰা মানে মই তেখেতক বহুত ধন্যবাদ
অফিচাৰক মই মানে বা অফিচাৰৰ যিখিনি মানে লগত আহিছে তেখেতসকলক আটাইকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। এইকাৰণে তেখেতসকলৰ যিখিনি আমাক আইন শৃংখলা মানে আমাক মানে দিছে সেইখিনি আমি নথৈ আনন্দিত হৈছোঁ।